নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছো। আজি মই এটা ইজি ব্ৰেকফাষ্ট ৰেচিপি লৈ আহিছো, অতি সহজতে সোনকালে হ'ব বনাব পৰা এইটো ৰেচিপি। এইটো চাউথ ইণ্ডিয়ান ৰেচিপি হয়, উত্তপম, খাবলৈ ভাল হয়। আৰু আপোনালোকৰ যদি এটা আনকমন অকণমান বেলেগ ধৰণে খাবলৈ বিচাৰে, তেতিয়াহ'লে এই ৰেচিপিটো বনাই পেলাই আপোনালোকে খাব পাৰিব। এতিয়া আহকচোন চাওঁ কেনেকৈ বনালোঁ। উত্তপম বনাবলৈ কি কি সামগ্ৰী লৈছোঁ এয়া চাওকচোন। মই এটা কেপচিকাম মিহিকৈ কুটি লৈছোঁ, আৰু এটা পিঁয়াজ, এটা বিলাহী আৰু জলকীয়া দুটা কুটি লৈছোঁ, আদা পাতল পাতলকৈ কুটি লৈছোঁ, আৰু এইকেইটা মোৰ জিৰা ড্ৰাই ৰোষ্ট কৰি লৈছোঁ, আৰু অকণমান নিমখ লৈছোঁ, আৰু ইয়াত দৈ লৈছোঁ, 3-4 চামুচমান হ'ব দৈ লৈছোঁ, আৰু আধা কাপ ময়দা লৈছোঁ, 1 কাপ চুজি লৈছোঁ, আৰু ব্ৰেড ক্ৰাম্ছ অলপমান 1 কাপ লৈছোঁ। এইখিনি সামগ্ৰীয়ে মোৰ উত্তপমটো ৰেডি কৰিম। এতিয়া মই এতিয়া মই এটা বাউলত চুজিখিনি ঢালি দিছোঁ, ময়দা দিছোঁ আৰু ব্ৰেড ক্ৰাম্পছখিনিও দিছোঁ, দি ভালকৈ মিলাই দিম। নিমখকণো দিছোঁ, মিলাই দিছোঁ, আৰু এয়া মোৰ ভুনা জিৰাকেইটা, জলকীয়া, আদা এইখিনি দি দিছোঁ, দি মিলাই আৰু দৈখিনিও দিম, দৈখিনিও দিম, মিলাই মিলাই ল'ম ধুনীয়াকৈ। দৈখিনি ভালকৈ মিলাব লাগিব, দৈখিনি মোৰ অলপ গোটা গোটা হৈ আছে যে, ধুনীয়াকৈ মিলাই দিছোঁ। ইয়াতে এতিয়া শুকান কৰি থোৱা কাৰী পাত্তা কেইটামান ইউজ কৰিছোঁ। আপুনি কেঁচাও দিব পাৰে বা ধনিয়াও দিব পাৰিব, মোৰ শুকান আছিল, শুকানকেইটাকে দিছোঁ। আৰু মই এতিয়া ইয়াত পানী দি পেলাই বেটাৰটো বনাই ল'ম। খুব বেছি পাতল কৰিব নালাগে আৰু বহুত ডাঠো হ'ব নালাগে, আৰু পানী লাগিব মোৰ। মই ভালকৈ মিক্স কৰি ল'ম গোটেইখিনি। এতিয়া মই পানী দি বেটাৰটো ধুনীয়াকৈ বনাই ললো। এইটো খুব পাতল কৰিব নালাগে আৰু বেছি ডাঠো কৰিব নালাগে, এনেকুৱা এটা বেটাৰ হ'ব লাগে আমাৰ। আৰু এইখিনি পিঁয়াজ নিদিয়াৰ আগত যদি আপুনি এনেকে বনাই পেলাই 3 দিন ফ্ৰিজতো ৰাখি পেলাই বনাই বনাব পাৰিব, পিঁয়াজটো দিলে নোৱাৰিব। আৰু এতিয়া মই 10 মিনিটমান চুজিখিনি ফুলিবলৈ 10 মিনিট সময় মই ৰেষ্ট কৰিব দিম। এতিয়া 10 মিনিট ৰেষ্ট হৈ গ'ল, মোৰ চুজিখিনি ধুনীয়াকৈ ফুলি গ'ল। এতিয়া মই এই বাকী থকাখিনি কাটি লোৱা বস্তুখিনি, পিঁয়াজ, কেপচিকাম আৰু বিলাহীখিনিও দি দিম, দি পেলাই আকৌ ধুনীয়াকৈ মিলাই ল'ম। বেছি ডাঠ হ'লে ইয়াতে অকণমান পানী দিব পাৰিব, কিন্তু বহুত বেছি পাতল, একেবাৰে ধোচা বনোৱাৰ নিচিনা পাতলো হ'ব নালাগিব, অকণমান পানী মই দিম আৰু। খুব ডাঠো হ'ব নালাগে, খুব পাতলো হ'ব নালাগে, এনেকুৱা এটা বেটাৰ বনাই ল'ব লাগিব। এয়া মোৰ বেটাৰটো বনোৱা হৈ গ'ল। এতিয়া মই উত্তপমকেইটা তাৱাত দি পেলাই বনাই ল'ম। এতিয়া মই তাৱাখন গেছৰ ওপৰত দি ল'লোঁ আৰু ভালকৈ গৰম কৰি লৈছোঁ, লৈ মই তেল ব্ৰাছ কৰি দিছোঁ ইয়াতে। আৰু ভালকৈ গৰম হৈ যোৱাৰ পাছত গেছটো কমাই দিব লাগিব, কম জুইতে উত্তপমটো বনাব লাগিব। এতিয়া তেল ব্ৰাছ কৰি মই এনেকুৱা এখন চামুচ লৈছোঁ, এনেকুৱা গোল চামুচ এখন লৈছোঁ, লৈ পেলাই মই এই চামুচখন দি ইয়াতে দি যাম। এনেকে অকণমান মিলাই দিব আৰু, এনেকে দি অলপ সময় ৰাখি দিম। এয়া বেটাৰখিনি দি পেলাই মই অলপ সময়ৰ কাৰণে ঢাকনখন মাৰি ৰাখি দিম। ঢাকনখন খুলি চালোঁ, তাৰপিছত মই এয়া অকণ অকণ তেল কিনাৰে কিনাৰে অকণমান অকণমান দি দিছোঁ, দি পেলাই মই আকৌ উত্তপমটো ওলটাই দিম। বেছি সময় নালাগে, 1-2 মিনিটতে হৈ যায়। এনেকৈ মই গোটেই উত্তপমখিনি বনাই ল'ম। এয়া তাৱাত তেল ব্ৰাছ কৰি লৈছোঁ, তেল ব্ৰাছ কৰি আৰু বেটাৰটো মই দি দিম এতিয়া।
জুইটো কমাই লব লাগিব দেই, নহলে তলৰ পৰা জ্বলি আহিব। এনেকৈ দি পেলাই অলপ সময় ঢাকনখন মাৰি থ'ম, এক মিনিটমান সময় ঢাকনখন মাৰি থ'ম। মাৰি তাৰপিছত আকৌ মই লুটিয়াই দিম। ঢাকন খুলি মই অকণমান তেল ছটিয়াই দিছোঁ, ছাইডতো দিছোঁ, ওপৰতো দিছোঁ অকণমান। তেল ছটিয়াই দি পেলাই আকৌ ওলটাই দিম। আৰু অলপ সময় পাছতে মোৰ উত্তপমটো হৈ যাব। এইটো মোৰ হৈ গ'ল, এয়া লুটিয়াই লুটিয়াই মই ভালকৈ এইটো ল'লোঁ। এক মিনিট দুইফালে দিছোঁ, দিয়াৰ পাছত মোৰ এইটো হৈ গ'ল। মই এতিয়া নমাই থ'ম। মই এয়া গোটেইকেইটা উত্তপম বনাই ধুনীয়াকৈ সজাই ললোঁ। আৰু মই আজি এয়া পদিনাৰ চাটনি লগত পৰিৱেশন কৰিছোঁ। আপোনালোকে যিকোনো ধৰণৰ চাটনিৰ লগতে খাব পাৰিব। বনাবলৈ অতি সহজ আৰু খাবলৈও খুব সোৱাদ হয়, আপোনালোকে বনাই চাব পাৰিব। আৰু এটা কথা, মই ইয়াত ময়দা ব্যৱহাৰ কৰিছোঁ। ময়দা হয়তো বহুতে নেখায় আনহেল্ডি বুলি, আপুনি আটা আৰু চুজি দিও বনাব পাৰিব। খুব ভাল ৰেচিপি বনাই চাবচোন, চাই পেলাই আপোনালোকে মোক কমেন্ট কৰিব। আজি যদি মোৰ এই ৰেচিপিটো আপোনালোকৰ ভাল লাগিছে, তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।